वाओ, इतना निखर, क्या लगाया? फेयर एंड लवली फेयर एंड लवली फेयर एंड लवली तो मैं भी रोज लगाती हूँ. फेयर एंड लवली एंड फेयर एंड लवली दो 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 अलग अलग नया फेस वॉश एंड अपना क्रीम. काली मैं तहत कमला पसंद आन बारिल और तंडे रजनी लैसा কমলা পচন নাছিল শিখরে আনবে পাল্লি হই. পরিবর্তন শব্দটো শুনিবলৈ বৰ ভাল, কিন্তু হৈছে বাল. পরিবর্তন হোৱালৈকে আমি জীয়াই নাথাকিম কেলা. ঐ, ইমান মেল খাইছো যে. অ দীপৰ বিলত জাকৈ মাৰি থাকোঁতে আকেশে দেখিলে ওচৰৰে বাবু ভগা চাইকেলখন পেডেল মাৰি মাৰি গৈ আছে. অ তাকে দেখা পাই মন্টুমণি চেল্ফি এটা লৈ ল'লে. চেল্ফিখন ভালকৈ চাওঁতে দূৰত অ তোৱালা ভিককো দেখা পালে. ঘূৰি চালে পিছফালে নীলাকাশে জাল লৈ মাছলৈ গৈ আছে. এয়াৰটেল বন্ধ হ'ল বুলি কোৱা শুনিছিলো, সেইটো কথাটো কেনেকুৱা? সেইবিলাকৰ বিষয়ে ডিটেইলছ নাথাকে বৰ্তমান. আপুনি এয়াৰটেল অসমৰ এয়াৰটেল নাম্বাৰ আপোনাৰ নাম্বাৰত কি প্ৰব্লেম আছে সেইটো জনাব. তেতিয়াহ'লে কুকুৰণী কেলা, তহঁতক কি দৰকাৰ? মই কাবালে ফোন কৰিলে যে আলৰ বালৰ কথাখিনি শুনাও যে সেইখিনি মোক